বিৰতিৰ পাছত পুনৰ স্বাগতম অব্যাহত আছে 2019ৰ মহাভাৰত সবাতকৈ ডাঙৰ আজি তিন বিগ ডেৰ বিগ কভাৰেজ নিউজ 18 নেটৱৰ্কৰ তৰফৰ পৰা আমি আপোনালোকৰ বাবে আগবঢ়াই আছো প্ৰতিটো মুহূৰ্তৰ খবৰ জনাই আছো আৰু এইখিনি মুহূৰ্তৰ এক ব্ৰেকিং নিউজ সন্মুখ লৈ আহিছে আমি চলাব বিচাৰিছো পৰাজয় নিশ্চিত হোৱাৰ পাছতে পদত্যাগ ঘোষণা অন্ধ্ৰপ্ৰদেশৰ মুখ্যমন্ত্ৰী চন্দ্ৰবাবু নাইডুৰ অন্ধ্ৰপ্ৰদেশত চৰকাৰ গঠনৰ দিশে ৱাই এছ আৰ বিধানসভাৰ 145খন আসনত অগ্ৰগতি লাভ কৰিছে ৱাই এছ আৰে চন্দ্ৰবাবু নাইডুৰ টিডিপি আগবাঢ়ি আছে মাত্ৰ 29খন আসনত উৰিষ্যাত দুৰ্গ অক্ষত আছে বা অক্ষত ৰাখিবলৈ সক্ষম হৈছে মুখ্যমন্ত্ৰী নবীন পাটনায়কে উৰিষ্যাত বিজেডিয়ে 97 বিজেপিৰ 32 ইউ পি এৰ 16খনত অগ্ৰগতি ছিকিমত 7খন আসনত অগ্ৰগতি এছ কে এমৰ 6খন আসনত অগ্ৰগতি এছ ডি এফৰ অৰুণাচলত পুনৰ বিজেপিৰ চৰকাৰ হোৱাটো নিশ্চিত হৈছে এয়া আমি আপোনালোকক বিধানসভাৰ ফলাফলসমূহ জনাই আছোঁ যিহেতু লোকসভাৰ সমান্তৰালভাৱে এইবাৰ কেইবাখনো ৰাজ্যত বিধানসভা নিৰ্বাচন অনুষ্ঠিত হৈছিল এই বিধানসভা নিৰ্বাচনৰ ফলাফলত এইখিনি তথ্য শেহতীয়াকৈ সন্মুখ লৈ আহিছে যিহেতু আমি অৰুণাচলত পুনৰ বিজেপিয়ে চৰকাৰ গঠন কৰাটো নিশ্চিত বুলি উল্লেখ কৰিছোঁ 17খন আসনত বিজেপিয়ে অগ্ৰগতি লাভ কৰিছে কংগ্ৰেছে এখনত অন্যান্য 4খনত আৰু তামিলনাডুত এ ডি এম কে ডি এম কেৰ তুমুল যুঁজ হৈছে 12খন আসনত অগ্ৰগতি ডি এম কেৰ 10খনত এ ডি এম কেৰ অগ্ৰগতি ছিকিম উৰিষ্যা অন্ধ্ৰপ্ৰদেশ অৰুণাচল প্ৰদেশৰ বিধানসভা নিৰ্বাচন আৰু তামিলনাডুৰ বিধানসভাৰ উপ নিৰ্বাচনৰ ভোট গণনাও অব্যাহত আছে কিন্তু চন্দ্ৰবাবু নাইডু যিগৰাকী চন্দ্ৰবাবু নাইডুৱে প্ৰধানমন্ত্ৰীৰ চকীখনৰ আশাত বিভিন্ন পৰ্যায়ত গৈ আলোচনা বিলোচনা কৰিছিল বিৰোধী শিবিৰক একগোট কৰিবলৈ চেষ্টা কৰিছিল সেই চন্দ্ৰবাবু নাইডুৰে এতিয়া পৰাজয় নিশ্চিত হোৱাৰ পাছত পদত্যাগৰ তেওঁ ঘোষণা কৰিছে অন্ধ্ৰপ্ৰদেশৰ অন্ধ্ৰপ্ৰদেশৰ মুখ্যমন্ত্ৰী চন্দ্ৰবাবু নাইডুৱে পদত্যাগৰ কথা ঘোষণা কৰিছে আশাত চেঁচা পানী পৰিছে চন্দ্ৰবাবু নাইডুৰ সকলো জল্পনা কল্পনাৰ উৰ পৰিছে এয়া অন্ধ্ৰপ্ৰদেশৰ খবৰ পৰাজয় নিশ্চিত হোৱাৰ পাছতেই পদত্যাগ ঘোষণা কৰিছে অন্ধ্ৰপ্ৰদেশৰ মুখ্যমন্ত্ৰী চন্দ্ৰবাবু নাইডুৱে এয়া আছিল বিধানসভাৰ খবৰ লগতে উপ নিৰ্বাচনৰ খবৰ আমি জনালো সমান্তৰালভাৱে লোকসভা নিৰ্বাচনৰ প্ৰত্যেকটো সমষ্টিৰ ফলাফল আমি অব্যাহত ৰাখিম প্ৰতিটো মুহূৰ্তৰ খবৰ নিউজ 18 অসম নৰ্থ ইষ্টৰ দৰ্শকসকলক জনাম আৰু কিছু শেহতীয়া তথ্য এয়া বিজেপি বৰ্তমান অসমত 9খন আসনত অগ্ৰগতি লাভ কৰিবলৈ সক্ষম হৈছে কংগ্ৰেছে 2খনত এ আই ডি এফে 2খনত আৰু অন্যান্য এখনত এইখিনি হৈছে শেহতীয়া কিছু তথ্য আমি টিভিৰ পৰ্দাত আপোনালোকক দেখুৱাইছোঁ বিজেপিয়ে যিটো কথা ইয়াৰ পূৰ্বে আমি উল্লেখ কৰিছিলোঁ পূৰ্বতে 10খন আসনত অগ্ৰগতি লাভ কৰি আছিল আৰু শেহতীয়াকৈ কিছু ফলাফল সন্মুখ লৈ আহিছে অগ্ৰগতিৰ খবৰ 9খনত অগ্ৰগতি লাভ কৰিছে ভাৰতীয় জনতা পাৰ্টীয়ে কংগ্ৰেছে 2খনত অগ্ৰগতি লাভ কৰিবলৈ সক্ষম হৈছে ববিতা শৰ্মাও তাৰ ভিতৰত আছে এ আই ডি এফে 2খনত অগ্ৰগতি লাভ কৰিছে আৰু অন্যান্য এখনত অগ্ৰগতি লাভ কৰিবলৈ সক্ষম হৈছে যিহেতু অত্যন্ত গুৰুত্বপূৰ্ণ হিচাপে বিবেচিত হৈছে এই আটাইকেইটা সমষ্টি আৰু সামগ্ৰিকভাৱে যদি আমি চাওঁ অসমৰ এয়া পেটাৰ্ণটো অসমত বিজেপি এতিয়াও লিড লৈ আছে তেওঁলোক আগবাঢ়ি আছে কংগ্ৰেছ দ্বিতীয়ত আছে 2খন আসন লাভ কৰিছে অল ইণ্ডিয়া ইউনাইটেড ডেমক্ৰেটিক ফ্ৰণ্ট অৰ্থাৎ এ আই ডি এফে এতিয়ালৈকে কৰিমগঞ্জ আৰু ধুবুৰী সমষ্টিত স্বাভাৱিকতেই 2খন আসনত অগ্ৰগতি লাভ কৰিবলৈ সক্ষম হৈছে আৰু তেওঁলোকৰ অংকও 2খন আসনতে আছে সেই অংকতেই যেন তেওঁলোক সফল হ'বলৈ গৈ আছে তাৰে ইংগিত এই মুহূৰ্তলৈকে পাইছোঁ এখন আসন যিখন আসন পূৰ্বতে নৱশৰণীয়াৰ আছিল কোকৰাঝাৰ লোকসভা সমষ্টিৰ কিন্তু এখন আসনত এতিয়া উৰ্খাও গৌৰা ব্ৰহ্ম ইউ পি পি এলৰ প্ৰাৰ্থী তেওঁ আগবাঢ়ি থকাৰ খবৰ আমি আপোনালোকক ধাৰাবাহিকভাৱে জনাই আছোঁ এবাৰ আমি আকৌ উৎসৱমুখৰ পৰিৱেশৰ মাজলৈ যাব বিচাৰিছোঁ হাউ ইজ দ্য জোজ বুলি কোৱা হৈছে বিজেপি শিবিৰত আমি প্ৰশ্ন সুধিছিলোঁ বৰ্তমান জোজ কেনেকুৱা তেতিয়া তেওঁলোকে কৈছিল যে জোজ তুংগত আছে সেই তুংগত থকা